এতিয়া প্ৰস্তুত হৈছে কিমান সুৰক্ষিত ঘৰত অকলে থকা বৃদ্ধ বৃদ্ধা বেলতলাৰ বৃদ্ধ দম্পতীক হত্যাৰ ঘটনাই তুলিছে প্ৰশ্ন বয়োজ্যেষ্ঠসকলৰ সুৰক্ষাৰ বাবে আছে কি ব্যৱস্থা অসম আৰক্ষীয়ে গ্ৰহণ কৰিছে নেকি কিবা ব্যৱস্থা নিতৌ বৃদ্ধি পাইছে অকলশৰীয়া বৃদ্ধক আক্ৰমণৰ ঘটনা দিল্লীত আছে ঘৰত অকলে থকা বৃদ্ধৰ সুৰক্ষা চেল দিল্লী আৰক্ষীৰ বিশেষ চেল আছে য'ত অকলশৰীয়া বৃদ্ধৰ বাবে বিশেষ পদক্ষেপ লোৱা হয় সময়ে সময়ে দিল্লী আৰক্ষীয়ে তেনে বৃদ্ধ লোকৰ খবৰ লৈ থাকে আৰক্ষীয়ে নিজেই উপস্থিত হৈ খা খবৰ লয় বৃদ্ধসকলৰ সন্তান বাহিৰত থকাৰ বাবে অকলে থাকে বহু বৃদ্ধ লোক দুৰ্বৃত্তৰ সহজ টাৰ্গেট হয় অকলে থকা এই বৃদ্ধ লোকসকল দিল্লীৰ দৰে অসম আৰক্ষীয়ে ল'ব নেকি এনে পদক্ষেপ অকলশৰীয়া বৃদ্ধৰ বাবে বিশেষ সুৰক্ষা ব্যৱস্থা কৰিব নেকি অসম আৰক্ষীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিবেচনা কৰিব নেকি এই বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ এটা বিষয় আৰু নিশ্চিতভাৱে ইয়াক বিবেচনা কৰাৰ দৰকাৰ কাৰণ এনেধৰণে বহু বৃদ্ধ বৃদ্ধা অকলশৰে থাকে গুৱাহাটীতেই হওক বা অসমৰ বিভিন্ন প্ৰান্ততেই হওক বা দেশৰ বিভিন্ন প্ৰান্ততেই হওক দেশৰ কেইবাখনো ৰাজ্যত বিশেষ ব্যৱস্থা ইতিমধ্যে লোৱা হৈছে দেশৰ ৰাজধানীৰ খবৰ আমি জনাইছোঁ দেশৰ ৰাজধানীৰ আৰক্ষীয়ে বিশেষ চেল গঠন কৰিছে এনে বৃদ্ধ বৃদ্ধাৰ বাবে যিসকলৰ সন্তান বাহিৰত থাকে অসমতো তেনে ব্যৱস্থা এতিয়া কৰাটো অতি প্ৰয়োজন হৈ পৰিছে কাৰণ বহুকেইটা ঘটনা এনেকুৱা ধৰণৰ ইয়াৰ পূৰ্বেও আমি সংঘটিত হোৱা দেখিবলৈ পাইছোঁ কাৰণ এইসকল বৃদ্ধ বৃদ্ধা ছফ্ট টাৰ্গেট যাক আমি সহজ লক্ষ্য বুলি কওঁ সেই সহজ লক্ষ্য হৈ পৰে বিবেচনা কৰিব কেনেধৰণে বিবেচনা কৰিব সেয়া হ'ব গুৰুত্বপূৰ্ণ।